वंदे मातरम पुलिसोर माथा गरम ओडिगल तो ये तो लपन रख मैं रखी मैंने तो कर दिया रो मैं हाँ कला किसे ओडिगल मैं जंगलर पर हाँ किया हुरो कला मैं बोल रहा हूँ उनका लेह भी हाँ की बोले बहुत ही यारों गर्लफ्रेंड फोन करी ना थकी भी तो थक के ला मैं यहाँ सुरो बोल तू पेट पे होल नहीं आई बहुत गर्म दिले देखो वंदे मातरम बोल तू पेट गर्म আমার অসমত ইমান গরম শিলংত দেখুন বহুত ঠান্ডা বলটোর এতিয়ালে হাগাই হওয়া নাই চাও গছত কিমান নারিকল আছে একবার হিসাব করে চাও এই নারিকল খিনি বান্দরে খাইয়ে হেক করিল নেকি আয়াই কেলা আয়াই কেলা বলটোর কি হল নো মইলুম ওই কেলা ও বলটো এটো কি হল ও ডিজেল মই মইলুম ও কেলা ও বলটো তুমি মুখতে কি হল ও ডিজেল মই মইলুম ও কেলা ও বলটো কি হল নক কিয় মই কেলা জঙ্গলত থাকিবলৈ যাওঁতে কেলা মোক কেলা বৰৰে মোক বেয়াকে কামুৰিলে কেলা মই মৰিলো ম কেলা দেখাইছে অ কেলা ঐ বলটো তই হাগিবলৈ জঙলত নো কিয় যাব লাগে মই নোৱাৰো কি জানো কেলা জঙলত হাগিবলৈ গলে মোক বৰলে কামুৰিব কেলা ঐ বলটো তই বেয়া কথাবোৰ নকবিচোন আৰু মৰিলো ম কেলা মই নোৱাৰো বেয়া কথা কত কলম কেলা মৰিলো ম কেলা ঐ বলটো তই আৰু বেয়া কথা নকবিচোন বল ঘৰলৈ বল মই মৰিলো ম কেলা আকৌ তই বেয়া কথা কলি মই নো কত বেয়া কথা কলম কেলা মৰিলো ম কেলা বল বলটো বল ঘৰলৈকে বল বহুত দেখাইছে কেলা মৰিলো ম কেলা বল বলটো বল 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 ঘৰলৈকে বল দেখিলো মই মৰিলো কেলা বহুত দেখাইছে কেলা বলটো অলপ সহ্য কৰ তাই মোক বচাইছা নে মাৰিছা কি হল বলটো ঘৰলৈ নাযা নেকি আই মৰিলো কেলা অই দিছেন তই মোৰ বন্ধু নে শত্ৰু কেলা মানে তই মোক ভৰি ধৰি টানি নিছ কেলা মৰিলো ম কেলা বিষাইছে অ কেলা তোক মই ভৰি ধৰি টানিছিলো নেকি মই হাতখনত ধৰা বুলি ভাবিছিলো কেলা বিষাইছে অ কেলা ঐ বলটো সোনকালে বল ঘৰলৈ মোৰ হাতখনত ধৰ কেলা বল বলটো বল ভালকে ধৰ কেলা বল এটা মুচি অ কেলা বিষাইছে অ কেলা মৰিলো ম কেলা ঐ বলটো চিঞৰি নাথাক ঐ অলপ সহ্য কৰ আৰু এনেকে বেয়া কথাবোৰ কৈ কৈ চিঞৰি নাথাক মই নকলা কতনো বেয়া কথা কলম কেলা মৰিলো ম কেলা বিষাইছে অ কেলা বৰলে কামুৰিছে অ কেলা বল এবাৰ বল ৰাজন কেলা অ ডিজেল বহুত দেখাইছে কেলা তই ইয়াতে চিঞৰি থাকিবি নে ঘৰলৈ যাবি বল বলটো ঘৰলৈকে বল অ ডিজেল বহুত দেখাইছে কেলা ঘৰলৈকে নাযাম নেকি কেলা ঘৰলৈকে নাযাওঁ মানে মই ঘৰত নাযাওঁ কেলা ঘৰত গলে কেলা ডক্টৰে বেজি দিব কেলা কেলা মৰিলো ম কেলা দেখাইছে কেলা বল বলটো বল ডক্টৰে বেজি দিলে ভালে হ'ব সোনকালে বিষ কমি যাব বলটো মই বেজি নলওঁ কেলা অই বলটো বেজি ল'লেহে তোৰ আৰাম হ'ব বল বলটো বল মই দেখিছো কেলা ঘৰত গ'লে কেলা মোক বেজি দিব কেলা তোক বেজি নিদিয়ে ৰ বল সোনকালে ঘৰলৈ বল দেখাইছো কেলা মই